Well, hi everyone. পৃথিবীত এতিয়াও এনেকুৱা কিছুমান জেগা আছে যিবোৰ বৈজ্ঞানিকসকলৰ বাবে বিৰাট ডাঙৰ ৰহস্য বনি আছে আৰু ঠিক তেনেকুৱা এটা জেগা আমাৰ দক্ষিণ অসমৰ ডিমা হাছাও ডিষ্ট্ৰিক্টত আছে যাক আমি সকলোৱে জটিংগা বুলি জানো কিন্তু এই জটিংগা ভেলী কিয় ইমান ৰহস্যজনক Well, অসমৰ এই জটিংগা ভেলী প্ৰত্যেক বছৰ ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহত এজাক চৰাই আহি আত্মহত্যা কৰে আৰু এবোৰ আত্মহত্যা কৃষ্ণপক্ষৰ ৰাতিৰ দিনাখন বেছিকৈ দেখা যায় ৱেল বছৰৰ এই সময়ছোৱাত জটিংগা ভেলীৰ এই অঞ্চলটোত অধিক পৰিমাণত নিয়ৰ পৰা দেখা যায় আৰু নিয়ৰৰ লগতে বিৰাট জোৰত বতাহ বলিবলৈ আৰম্ভ কৰে চৰাই আত্মহত্যাৰ এই ঘটনাবোৰ সন্ধিয়া 7টা বজাৰ পৰা ৰাতি 10টা বজাৰ ভিতৰত প্ৰায় এই সময়ছোৱাত দেখা যায় হঠাতে আকাশৰ পৰা কীট পতংগৰ দৰে চৰাইবোৰ মাটিলৈ পৰিবলৈ ধৰে আৰু ইয়াত অৱস্থিত থকা বিভিন্ন গছ গছনি পাহাৰত আদি চৰাইবোৰ খুন্দিয়াবলৈ আৰম্ভ কৰে যাৰ ফলত তেওঁলোকে মৃত্যুবৰণ কৰে কিন্তু চৰাইবোৰে ইয়াত আহি আত্মহত্যা কৰে কিহৰ কাৰণে ৱেল দেশৰ বৈজ্ঞানিকসকলে এই অঞ্চলটোত বেলেগ বেলেগ ধৰণৰ ৰিচাৰ্চ কৰিছে আৰু সকলোৱে বেলেগ বেলেগ তথ্য প্ৰদান কৰিছে কিন্তু এই আত্মহত্যাৰ আচল ৰহস্যটো আজিলৈকে বৈজ্ঞানিকসকলে উলিয়াব পৰা নাই ৱেল কিছুমান চাইণ্টিষ্টৰ মতে এই অঞ্চলটোত অধিক বতাহ বলাৰ বাবে চৰাইবোৰৰ সন্তুলন বেয়া হৈ যায় যাৰ ফলত তেওঁলোকে গছ গছনি পাহাৰত খুন্দিয়াবলৈ আৰম্ভ কৰে এটা আচৰিত কথা যে এই অঞ্চলটোত অকল স্থানীয় পক্ষীবোৰেই আত্মহত্যা নকৰে দেশ বিদেশৰ পৰা মাইগ্ৰেট কৰি অহা চৰাইবোৰেও এই অঞ্চলত আহি এটি আত্মহত্যা কৰা দেখা গৈছে হয় দেশী বিদেশী মিলাই প্ৰায় 40টা বেলেগ বেলেগ প্ৰজাতি চৰাই এই অঞ্চলত আহি আত্মহত্যা কৰিছে জটিংগাৰ এই ৰহস্যটো লৈ পেলাই স্থানীয় লোকসকলৰ মাজত বেলেগ বেলেগ কথা প্ৰচলিত হৈ আহিছে স্থানীয় লোকসকলৰ মতে এই ঘটনাটো আঁৰত ভূত প্ৰেত আৰু অদৃশ্য শক্তিবোৰৰ হাত আছে বুলি তেওঁলোকে মানি চলি আহি আছে কিন্তু যিমানে যি নহওক জটিংগাৰ এই ৰহস্যটো পৃথিৱীৰ অন্যতম এটা ৰহস্য হিচাপে পৰিগণিত হ'বলৈ সক্ষম হৈছে বৈজ্ঞানিকসকলৰ ৰিচেণ্ট এটা ৰিচাৰ্চৰ মতে ইয়াত পৰা দাঁত কুঁৱলীৰ বাবে চৰাইবোৰ বিচলিত হৈ যায় আৰু সন্মুখৰ গাঁৱত জ্বলি থকা লাইটবোৰৰ প্ৰতি তেওঁলোক আকৰ্ষিত হয় বিচলিত হৈ লাইটবোৰৰ ফালে যাওঁতে চৰাইবোৰে গছ গছনি ঘৰ ইত্যাদিবোৰক খুন্দিয়াই মৃত্যু সাৱটি ল'বলগীয়া হয় নতুন অধ্যয়নৰ পৰা দেখা গৈছে যে চৰাইবোৰ গাঁৱৰ উত্তৰ দিশৰ ফালৰ পৰাহে বেছিকৈ আহে আৰু প্ৰায় 1.5 কিলোমিটাৰ দীঘল আৰু 2 মিটাৰ বহল খাল এটাৰ ওচৰে পাজৰে এই দুৰ্ঘটনাবোৰ ঘটে ৱেল স্থানীয় লোকসকলৰ মতে এই দুৰ্ঘটনাবোৰ প্ৰথম 1900 শতিকাত আৰম্ভ হৈছিলে যাৰ বাবে গাঁওবাসীবোৰ বিৰাটে ভয় খাবলৈ ল'লে আৰু 1905 চনত তেওঁলোকে নিজৰ গাঁও এৰি বেলেগ গাঁৱৰ ফালে ধাউতি মেলিবলৈ ল'লে কিন্তু বৰ্তমান সময়ত এই ৰহস্যটোৰ বাবে এই জেগাখনৰ নাম দেশে বিদেশে প্ৰচলিত হ'বলৈ আৰম্ভ কৰিলে আৰু যাৰ ফলত ইয়াত দেশী বিদেশী পৰ্যটকবোৰৰ ভিৰ হ'বলৈ ল'লে স্থানীয় প্ৰশাসনে ঠিক এই সময়ছোৱাতে জটিংগাত এটা ফেষ্টিভেল পাতিবলৈ আৰম্ভ কৰিলে যাৰ নাম হ'ল জটিংগা মহোৎসৱ আৰু এই ফেষ্টিভেলটোৰ দ্বাৰা এই জেগাখনক এটা বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰা লক্ষ্য জটিংগা মহোৎসৱৰ সময়ত দেশী বিদেশী পৰ্যটকবোৰে এই জেগাটোক ভিৰ কৰি তোলে আৰু প্ৰত্যক্ষ কৰে পৃথিৱীৰ এটা আটাইতকৈ ডাঙৰ মৃত্যুৰ ৰহস্য ৱেল জটিংগাৰ এই মৃত্যু খেলা এই জেগাখনৰ বাবে এটা শ্ৰাপ নে বৰদান সেইটো আপোনালোকে ডিচাইড কৰক মই লগ পাই আছো আপোনালোকক নেক্সট ভিডিঅ'ত তেতিয়ালৈকে ষ্টে পজিটিভ জয় অসম